নিউজ এইটিনে ইয়াকে লৈ মাস্ক পেহনো ইণ্ডিয়া নামেৰে এটা অভিযানো আৰম্ভ কৰিছে। গতিকে প্ৰতিজ্ঞাবদ্ধ হওক, মাস্ক পিন্ধি নিজকে সুৰক্ষিত ৰখাৰ লগতে আনকো সুৰক্ষিত ৰাখক। আৰু এতিয়া অন্য খবৰৰ মাজলৈ আহিছোঁ। নিউজ এইটিনৰ বাতৰি প্ৰভাৱ, সৰু সজাত গ্ৰেপ্তাৰ দুই স্বাস্থ্যকৰ্মী, কোভিড ৰোগীক ধন দাবী কৰিছিল দুই চৰকাৰী দালালে, জালত কপিল বৰগোহাঁই আৰু জ্যোতি প্ৰসাদ ৰাজখোৱা, কোভিড আক্ৰান্ত পৰিয়ালক কণ্টেইনমেণ্ট জ'ন নকৰাৰ বাবদ বিচাৰিছিল ধন। নিউজ এইটিনৰ বাতৰিৰ পিছতে তদন্তৰ নিৰ্দেশ দিছে উপায়ুক্তই। কামৰূপ মহানগৰ জিলা উপায়ুক্তই গঠন কৰিছিল তদন্ত কমিটি। দুই দণ্ডাধীশক দিয়া হৈছিল ঘটনাৰ তদন্তৰ দায়িত্ব। তদন্তত কপিল বৰগোহাঁই আৰু জ্যোতি প্ৰসাদ ৰাজখোৱা নামৰ দুগৰাকী কৰ্মচাৰী জড়িত থকাৰ কথা প্ৰমাণ হয়। ইয়াৰ পাছতে দুই চৰকাৰী দালালৰ বিৰুদ্ধে বশিষ্ঠ থানাত গোচৰ ৰুজু কৰা হয় আৰু সেই গোচৰৰ ভিত্তিতে দুই চৰকাৰী দালালক গ্ৰেপ্তাৰ কৰা হয়। আমি সেই সন্দৰ্ভত ইতিমধ্যে জনাই গৈছোঁ, দুই চৰকাৰী দালালক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে, বশিষ্ঠ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুই দালালক। আৰু এনেধৰণে কিছু দালালী কাৰ্য সংঘটিত কৰাৰ যদি কোনো ব্যক্তিৰ সন্ধান বা সম্ভেদ আপোনালোকে লাভ কৰে বা আপোনালোকৰ লগতো যদি এনেধৰণৰ কিছু অভিজ্ঞতা হৈছে, তেতিয়াহ'লে খুব সোনকালে, অতি সোনকালে প্ৰশাসনৰ সৈতে যোগাযোগ কৰক, আৰক্ষীৰ সৈতে যোগাযোগ কৰক। আৰু এয়া আমি দেখিবলৈ পালোঁ যে তৎক্ষণাত গোচৰ ৰুজু কৰাৰ পিছতে এই দুই চৰকাৰী দালালক ইতিমধ্যে বশিষ্ঠ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। স্বাস্থ্য বিভাগে অনুমতি দিলেই হ'ব হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা। পৰীক্ষা অনুষ্ঠিত কৰিবলৈ সাজু শিক্ষা বিভাগ, ডিব্ৰুগড়ত ঘোষণা শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ। আনহাতে চাহ বাগিচা অঞ্চলত 100খন মডেল স্কুলৰ নিৰ্মাণৰ কাম 60% সম্পূৰ্ণ হৈছে। নিৰ্মাণ সম্পূৰ্ণ হ'লে বাগিচাত আৰম্ভ হ'ব মডেল স্কুল। 1,00,000 নিযুক্তিৰ ভিতৰত এই স্কুলসমূহতো নিযুক্তি দিয়া হ'ব। ইতিমধ্যে কোৱা হৈছে যে পৰীক্ষা অনুষ্ঠিত কৰিবৰ বাবে শিক্ষা বিভাগ সম্পূৰ্ণৰূপে সাজু হৈ আছে। ডিব্ৰুগড়ত এই কথা ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে। চাহ বাগিচাত 100খন মডেল স্কুলৰ কাম প্ৰায় 60% ইতিমধ্যে সম্পূৰ্ণ হৈছে আৰু নিৰ্মাণ সম্পূৰ্ণ হ'লে মডেল স্কুল আৰম্ভ হ'ব। কাউন্সিল, জনজাতি অটোনমাছ কাউন্সিলত পৰিদৰ্শন কৰিছোঁ আৰু পোনপটীয়াভাৱে তেওঁলোকৰ মানে যিসকল কাৰ্যবাহী সদস্য আছে তেওঁলোকৰ লগত আলোচনা কৰি সমস্যাসমূহৰ বুজ লৈছোঁ। আৰু সেই মৰ্মে আজি মই সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যালয়লৈ আহোঁ। ইয়াতে মুখ্য কাৰ্যবাহী সদস্য দীপুৰঞ্জন মাকৰাৰী ডাঙৰীয়া, উপমুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ সোণোৱাল ডাঙৰীয়া প্ৰমুখ্যে, বাকী কেইজনমান খুব সীমিত সংখ্যক যি ষ্টাফ আছিল তেওঁলোকৰ লগত পৰিষদখনৰ সমস্যা সম্পৰ্কে আলোচনা কৰোঁ আৰু পৰিষদখনক এখন শক্তিশালী, উন্নয়নৰ এটা শক্তিশালী এজেঞ্চি হিচাপে গঢ়ি তোলাৰ কাৰণে আমাৰ চৰকাৰখনৰ যি প্ৰচেষ্টা আছে তাৰ কাৰণে আমি সেইখিনি কৰি যাম। সমাজ কল্যাণ বিভাগৰ পৰ্যালোচনা সভাত কঠোৰ সিদ্ধান্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। শিশুৰ খাদ্যক লৈ আপোচ কৰা নহ'ব বুলি সকিয়নি মুখ্যমন্ত্ৰী। জন্মৰ পৰা 6 বছৰৰ শিশুলৈ বছৰৰ 300 দিনে পুষ্টিকৰ খাদ্য যোগানৰ নিৰ্দেশ। এন জি অ' বা অন্যান্য প্ৰক্ৰিয়াৰে চাউল কিনাৰ সলনি FCIৰ পৰা চাউল ক্ৰয়ৰ নিৰ্দেশ দিয়া হৈছে। শিশুৰ পুষ্টিকৰ খাদ্যৰ ক্ষেত্ৰত কোনো অনিয়ম হ'ব নোৱাৰিব বুলি কঠোৰ সকিয়নি প্ৰদান কৰা হৈছে। এই ক্ষেত্ৰত যিসকলে অনিয়ম কৰিব সেইসকলক কঠোৰ শাস্তি দিয়াৰো ব্যৱস্থা কৰা হ'ব। অসাধু ঠিকাদাৰক সমাজ কল্যাণ বিভাগৰ পৰা আঁতৰাবলৈ নিৰ্দেশ দিয়া হৈছে। কৰ্তব্যস্থলে 3 বছৰ অতিক্ৰম কৰা CDPOক বদলে নিৰ্দেশ দিয়া হৈছে। ৰাজ্যত অব্যাহত কৰোণা সংক্ৰমণ। শনিবাৰে ৰাজ্যত 5,613 কৰোণাত আক্ৰান্ত হৈছে। ৰাজ্যত কৰোণাত সংক্ৰমণৰ হাৰ হৈছে 4.82%। শনিবাৰে কামৰূপ মেট্ৰ'ত 580 কোভিড পজিটিভ পোৱা গৈছে। বিগত 24 ঘণ্টাত 77 কোভিড ৰোগীৰ মৃত্যু হৈছে। ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 85.25%। ৰাজ্যত অব্যাহত আছে কৰোণা সংক্ৰমণ। শনিবাৰে ৰাজ্যত 5,613 কৰোণাত আক্ৰান্ত হৈছে। ৰাজ্যত কৰোণাৰ সংক্ৰমণৰ হাৰ 4.82%। শনিবাৰে কামৰূপ মেট্ৰ'ত 580 কোভিড পজিটিভ পোৱা গৈছে। বিগত 24 ঘণ্টাত 77 কোভিড ৰোগীৰ মৃত্যু হৈছে। ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 85.25%। শিশু সেৱা আঁচনি ঘোষণা মুখ্যমন্ত্ৰীৰ। পিতৃ মাতৃ হেৰুওৱা শিশুলে মাহেকত 3,500 বৃত্তি দিয়াৰ কথা ঘোষণা কৰিছে। কৰ্মসংস্থাপন নোপোৱালৈ দিয়া হ'ব 3,500। পৰিয়াল নথকা কন্যা শিশুৰ শিক্ষাৰ ব্যৱস্থা কৰা হ'ব। গোৱালপাৰা সৈনিক স্কুল, নবোদয় বিদ্যালয়, কস্তুৰবা গান্ধী স্কুলত পঢ়োৱাৰ দায়িত্ব লোৱা হ'ব।
প্রয়োজনত সরকারে পড়াব ব্যক্তিগত বিদ্যালয়। সংবাদমেলত শিশু সেবা আঁচনি ঘোষণা। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার দেওবারৰ পৰা আৰম্ভ হ'ব শিশু সেবা আঁচনি। অনাথ যুবতীৰ বিবাহত সোণৰ উপৰিও দিয়া হ'ব নগদ ধন। অনাথ যুবতীৰ বিবাহৰ নামত 50,000 টকা দিয়া হ'ব। সমাজ কল্যাণ বিভাগে খৰচ কৰিব পুঁজি। শিক্ষা বিভাগে কৰিব আঁচনি পৰিচালনা। 10,000 গাঁও অনাথ আশ্ৰমত আৰম্ভ কৰা হ'ব সেৱাৰ সংগঠন। ছোৱালীক দিয়া হ'ব বিনামূলীয়া শিক্ষা। অনাথ ল'ৰাকো দিয়া হ'ব বিনামূলীয়া শিক্ষা। পোষ্ট কোভিডত মৃত্যু হলেও অন্তৰ্ভুক্ত হ'ব আঁচনিত। 7 জুনলৈ ৰাজ্যত কোভিড পৰিস্থিতি ভাল হোৱাৰ আশা আছে। 5 জুনলৈ অব্যাহত থাকিব পূৰ্বৰ কোভিড নীতি নিয়ম। 7 জুনৰ পৰা কোভিড নীতি নিয়মত কিছু সকাহ দিয়াৰ সম্ভাৱনাও আছে। 15 জুনৰ আগত ৰাজ্যত আনলক সম্পূৰ্ণ নহয়। দেওবাৰৰ পৰা গুৱাহাটীবাসীয়ে কোভাক্সিনৰ দ্বিতীয় পালি পাব। 3 জুনত নিৰ্ধাৰণ কৰা হ'ব ব্যক্তিগত চিকিৎসালয়ৰ নিৰীখ। যিসকলে পিতৃ মাতৃৰ মৃত্যু হলেও ঘৰত গাৰ্জেন আছে, এক্সটেণ্ডেড ফেমিলি আছে, খুৰাক বৰদেউতাক মামাকৰ লগত থাকিব, তেওঁলোকে মাহত 3,500 টকা পাব। যাৰ একো ব্যৱস্থা নাই, এক্সটেণ্ডেড ফেমিলিৰ ছাপৰ্ট নাই, তেওঁলোকক আমি ৰেচিডেঞ্চিয়েল স্কুল এখনত পঢ়োৱাৰ আমি ব্যৱস্থা কৰিম। তৃতীয়তে এই ছোৱালী যিসকল ছোৱালী আছে এইটো কেটেগৰীত পৰে, বিবাহৰ বয়স হৈছে, তেওঁলোক বিয়া হ'ব আজি বা 5 বছৰ পিছত, তেওঁলোকে 1 তোলা সোণ পাব আৰু 50,000 টকা বিয়াৰ খৰচ পাব। তেওঁলোকক এই ল'ৰা হওক ছোৱালী হওক তেওঁলোকক এটা আমি ভোকেশ্যন বেছ এডুকেশ্যন দিম। কাৰোবাক নাৰ্ছ পঢ়োৱাম, কাৰোবাক আন ধৰণৰ লেবৰেটৰী টেকনিচিয়ান পঢ়োৱালোঁ, যোনে লিড টু এমপ্লয়মেণ্ট হ'ব পাৰে, তেনেকুৱা ধৰণৰ আমি এটা কোৰ্ছ পঢ়োৱাম। আৰু ফাইনেলি এই গোটেই ল'ৰা ছোৱালীসকলক স্কুল বা কলেজত যাই ভাল কৰি পঢ়া শুনা কৰাৰ কাৰণে আমি 1টাকৈ কম্পিউটাৰ বা লেপটপ আমি দিম। এইখিনি সামৰি মুখ্যমন্ত্ৰীৰ শিশু সেৱা আঁচনি নামে এখন আঁচনি আমি আৰম্ভ কৰিম মহাকালীৰ পৰা। আজি সন্ধিয়া দিল্লীলৈ উৰা মাৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰী হোৱাৰ পিছত প্ৰথমবাৰ দিল্লীলৈ যাব হিমন্ত বিশ্ব শৰ্মা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰাৰ সম্ভাৱনা আছে। গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাকো কৰিব পাৰে সাক্ষাৎ। আন 2 এজন কেন্দ্ৰীয় মন্ত্ৰীকো সাক্ষাৎ কৰিব পাৰে হিমন্ত বিশ্ব শৰ্মাই। দিল্লী ভ্ৰমণৰ পূৰ্বে মা কামাখ্যাৰ চৰণত সেৱা ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে। আজি সন্ধিয়া দিল্লীলৈ যাব মুখ্যমন্ত্ৰীগৰাকী। মুখ্যমন্ত্ৰী হোৱাৰ পিছত প্ৰথমবাৰ দিল্লীলৈ যাব হিমন্ত বিশ্ব শৰ্মা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰাৰ সম্ভাৱনা আছে। গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাকো সাক্ষাৎ কৰিব। আন 2 এজন কেন্দ্ৰীয় মন্ত্ৰীকো সাক্ষাৎ কৰিব পাৰে হিমন্ত বিশ্ব শৰ্মাই। দিল্লী ভ্ৰমণৰ পূৰ্বে মা কামাখ্যা চৰণত সেৱা ল'ব মুখ্যমন্ত্ৰীগৰাকী। এছিয়ান বক্সিঙত আজি শিৱ থাপাৰ স্বৰ্ণ যুঁজ। আজি 64 কেজি শাখাৰ ফাইনেলত যুঁজিব শিৱ থাপাই। ডুবাইৰ আইবা এছিয়ান বক্সিং চেম্পিয়নশ্বিপত উজলিছে অসমৰ শিৱ থাপা। ছেমি ফাইনেলত তাজিকিস্তানৰ বুখদাস উছমুনভক ধাৰাশায়ী কৰিছিল শিৱ থাপাই। আজি স্বৰ্ণ পদকৰ বাবে যুঁজ দিব শিৱ। শিৱ থাপাক শুভেচ্ছা জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। চলিত প্ৰতিযোগিতাত কিৰ্গিস্তান কুৱেইটৰ পিছত তাজিকিস্তানৰ বক্সাৰক পৰাস্ত কৰে শিৱ থাপাই। সত্ৰৰ বাটচৰাৰ সন্মুখত প্ৰশাসনে শ্মশান নিৰ্মাণ কৰাক লৈ সত্ৰাধিকাৰ বৈষ্ণৱে প্ৰতিবাদ সাব্যস্ত কৰিছে। নতুন কমলাবাৰী সত্ৰ আৰু মাহৰা আধাৰ সত্ৰৰ সত্ৰাধিকাৰ আৰু ভকত বৈষ্ণৱে সাব্যস্ত কৰিছে প্ৰতিবাদ। সত্ৰৰ সন্মুখত শ্মশান নিৰ্মাণ বন্ধ কৰাৰ দাবী জনাইছে ভকত বৈষ্ণৱসকলে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু মাজুলীৰ বিধায়ক তথা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাললৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে প্ৰতিবাদকাৰীয়ে। ইয়াৰ বিপৰীতে ইতিমধ্যে প্ৰশাসনে নতুন কমলাবাৰী সত্ৰৰ বাটচৰাৰ সন্মুখত আৰু মাহৰা আধাৰ সত্ৰৰ সমীপত এখন ৰাজহুৱা শ্মশান নিৰ্মাণৰ বাবে অনিৰ্ধাৰিত পুঁজি শিতানৰ পৰা আবণ্টিত কৰিছে 10 লাখ টকা। শ্মশানৰ বাবে ধাৰ্য কৰা ভূমিৰ সমীপতে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ 2টা ব্যয়বহুল পানী যোগান আঁচনি আছে আৰু সেই পানী সত্ৰৰ লগতে অঞ্চলটোৰ গৰিষ্ঠ সংখ্যকে পান কৰে। বহু কোটি টকীয়া 2টা অভিলাষী সাংস্কৃতিক প্ৰকল্পৰ নিৰ্মাণৰ কামো চলি আছে শ্মশানৰ বাবে আবণ্টিত ভূমিৰ সমীপতে। এফালে বিশুদ্ধ খোৱা পানীৰ যোগানৰ ব্যৱস্থা কৰিছে, আনফালে সেই ঠাইতে ৰাজহুৱা শ্মশান নিৰ্মাণৰ ব্যৱস্থা কৰি জনস্বাস্থ্যৰ প্ৰতি ভাবুকি আনিব বিচৰাৰ লগতে সামাজিক পৰিৱেশ বিনষ্ট কৰিব বিচৰা কাৰ্যৰ বিৰোধিতা কৰিছে সত্ৰাধিকাৰ আৰু বৈষ্ণৱ সত্ৰসকলে।
এই গোটেই ৰাইজে জনা কথা, যিসকল যাত্ৰী সত্ৰ দৰ্শনৰ অৰ্থে আহিব। এতিয়া আমাৰ এটা প্ৰবাদ আছে, মৰা মানুহ যদি আমি ক'ৰবাত দেখোঁ আহি গা ধুবই লাগিব, গা ধুলেহে ভিতৰ সোমাব পাৰিম। কিন্তু তেনেস্থলত আপোনাৰ যিসকল দৰ্শনাৰ্থী আহিব, তেওঁলোকে ইয়ালৈ আহি পেলাই মৰা মানুহ দেখিব, দেখিলে সত্ৰ সোমাবহি, সত্ৰৰ যিখিনি মানে নীতি নিয়ম এইখিনি হ'বনে, ঠিকে ৰ'বনে, সত্ৰ বৃদ্ধি হ'বনে, ধ্বংস হ'ব। গতিকে এই কথাটো কোনোমতেই আমি সম্ভৱ বুলি নাভাবোঁ। এইটো যদি ৰাইজে কিবা কৰে সত্ৰক হিংসা কৰা হ'ব। এই ঐতিহ্যমণ্ডিত নতুন কমলাবাৰী সত্ৰখন মহাপুৰুষে নহয় নিকা সংগতীয় সত্ৰ। এই সত্ৰৰ কিছুমান নিজা নীতি নিয়ম আছে আৰু সেই নিজা নীতি নিয়মবিলাকৰ ভিতৰত এই নিকা সংগতি নতুন কমলাবাৰী সত্ৰই শ্মশানৰ কেতিয়াও স্থায়িত্বটো কামনা নকৰে, স্থায়ী শ্মশান কেতিয়াও নিৰ্মাণ নকৰে আৰু স্থায়ী শ্মশান দৰ্শন কৰি সত্ৰত প্ৰৱেশ নকৰে। আৰু সত্ৰৰ পৰা প্ৰৱেশ কৰি যাওঁতে, যাত্ৰা কৰি যাওঁতে স্থায়ী শ্মশান দৰ্শন কৰি কোনো কাৰণতে নাযায়। গতিকে এই সত্ৰখনৰ সমীপত এই ঐতিহ্যমণ্ডিত সত্ৰখনৰ ঐতিহ্য বিনষ্ট কৰি যদিহে শ্মশানশালী নিৰ্মাণ কৰে, এইটো সত্ৰৰ কাৰণে একেবাৰে পৰিপন্থী হ'ব। গতিকে এইটো কথা আমি সম্পূৰ্ণ প্ৰতিবাদ কৰিছোঁ, সত্ৰখনৰ সমীপত কেতিয়াও স্থায়ী শ্মশান নিৰ্মাণ কৰিব নালাগে। ৰাজস্থান, ছত্তীশগড়, হাৰিয়ানা আৰু পঞ্জাৱত অনা মুছলমান শৰণাৰ্থীক দিয়া হ'ব নাগৰিকত্ব। কেন্দ্ৰৰ সিদ্ধান্তক লৈ এতিয়া দেশজুৰি বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। অনা মুছলমান শৰণাৰ্থীক নাগৰিকত্ব দিবলৈ তৎপৰ কেন্দ্ৰ। 1955 চনৰ নাগৰিকত্ব আইনৰ অধীনত ৰাজপত্ৰিত জাননী, 5 ৰাজ্যৰ 13 জিলাৰ শৰণাৰ্থীক আবেদনৰ বাবে আহ্বান। কেন্দ্ৰই নাগৰিকত্ব সংশোধনী আইনৰ বিধি প্ৰস্তুত নকৰাকৈয়ে 1955 চনৰ আইনৰ অধীনত আৰম্ভ কৰিছে বিদেশীক নাগৰিকত্ব প্ৰদানৰ প্ৰক্ৰিয়া। বাংলাদেশ, আফগানিস্তান আৰু পাকিস্তানৰ অনা মুছলমান শৰণাৰ্থীক নাগৰিকত্ব দিবলৈ কেন্দ্ৰই জাৰি কৰা ৰাজপত্ৰিত জাননীয়ে ৰাজ্যত সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। গুজৰাট, ছত্তীশগড়, হাৰিয়ানা, ৰাজস্থান আৰু পঞ্জাৱক সামৰি লৈছে কেন্দ্ৰৰ এই ৰাজপত্ৰিত জাননীয়ে। এই 5খন ৰাজ্যৰ 13খন জিলাত নাগৰিকত্বৰ বাবে হিন্দু, শিখ, খ্ৰীষ্টান, জৈন, পাৰ্চী আৰু বৌদ্ধ ধৰ্মীয় লোকক উপায়ুক্তৰ জৰিয়তে আবেদন জমা দিয়াৰ আহ্বান কেন্দ্ৰ চৰকাৰৰ। অদূৰ ভৱিষ্যতে অসমৰ ক্ষেত্ৰত এনে জাননী জাৰি কৰাৰ আশংকা কৰি কেন্দ্ৰক কঠোৰ সকিয়নি দিলে সদৌ অসম ছাত্ৰ সন্থাই। এদেউ দুদেউ লতানিয়া চেওঁ, তেওঁলোকে সেই 5খন প্ৰদেশত আজি এই যি অধিসূচনা জাৰি কৰিছে, হয়তো কালি পৰহিলৈ অসম আৰু উত্তৰ পূৰ্বাঞ্চলতো তেনে অধিসূচনা তেওঁলোকে জাৰি কৰিব পাৰে। আৰু সেইকাৰণে অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক আমি সকীয়াই দি ক'ব বিচাৰিছোঁ, অসমৰ সমস্যা যথেষ্ট ভয়াৱহ। যি 6টা ধৰ্মৰ নামত সংস্থাপিত কৰাৰ বাবে তেওঁলোকে কা ইতিমধ্যে সংঘটোত পাছ কৰিছে, সেই কা এতিয়াও বিধি প্ৰস্তুত হোৱা নাই। আৰু বিধি প্ৰস্তুত হ'লে মহামান্য উচ্চতম ন্যায়ত গোচৰটো চৰিব, সেইকাৰণে হিয়াৰিং হোৱা নাই। একে কাম অসমত কৰিলে ইয়াত তীব্ৰ বিৰোধিতা হ'ব। আছুৰ পোনপটীয়া অভিযোগ, দেশবাসীক ভেকচিন দিয়াত ব্যৰ্থ হোৱা কেন্দ্ৰ চৰকাৰে ভোটৰ অংকত জাৰি কৰিছে অনা মুছলমানক নাগৰিকত্ব দিয়াৰ টোপ। সুযোগ লৈ এই সময়ত, কাৰণ ভাৰতবৰ্ষৰ জনসাধাৰণক কোভিডৰ যিটো ভেকচিন, সেই ভেকচিনটো দি আচলতে সুৰক্ষিত অৱস্থাত ৰাখিব লাগিছিল, কিন্তু সাধাৰণ মানুহক সেই ভেকচিন দিব নোৱাৰি এটা ইছ্যুটো ডাইভাৰ্ট কৰিবৰ কাৰণে 5খন প্ৰদেশত 13খন জিলাত তেওঁলোকে নাগৰিকত্ব দিয়া কথাটো আগবঢ়াব বিচাৰিছে। তাৰমানে পাকে প্ৰকাৰে ভোটৰ স্বাৰ্থত তেওঁলোকে এই কাম কৰিব খুজিছে। সদৌ অসম ছাত্ৰ সন্থাৰ দৰেই অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদেও তীব্ৰ বিৰোধিতা কৰিলে কেন্দ্ৰৰ এই শেহতীয়া ৰাজপত্ৰিত জাননীৰ। মই ভাবোঁ এই মুখ্যমন্ত্ৰীগৰাকীৰ এইটোৱেই প্ৰথম কাম হ'ব লাগে যে অসম চুক্তিৰ 6 নম্বৰ দফা উচ্চ স্তৰীয় সমিতিয়ে যিখন প্ৰতিবেদন দিছিল, সেই প্ৰতিবেদন কাৰ্যকৰী কৰি অসমীয়া জাতিক সুৰক্ষা প্ৰদান কৰিব লাগে। বিশিষ্ট চিন্তাবিদ হীৰেণ গোহাঁয়েও একেমুখে বিৰোধিতা কৰিছে হিন্দু, শিখ, খ্ৰীষ্টান, জৈন, পাৰ্চী আৰু বৌদ্ধ ধৰ্মীয় শৰণাৰ্থীক নাগৰিকত্ব প্ৰদানৰ এই জাননী।
আমি বহুবাৰ কৈছোঁ, অসমৰ মানুহে বহুবাৰ কৈছে যে কা আইনখনে সংবিধানৰ মূল নীতি ধৰ্মনিৰপেক্ষতা অগ্ৰাহ্য কৰে আৰু লাখ লাখ বিদেশীক নাগৰিকত্ব দি থলুৱা অসমীয়া জাতিৰ প্ৰতি অন্যান্য খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ প্ৰতি ভাবুকি সৃষ্টি কৰিব। অসমৰ ৰাইজে 2019 চনতে জনাই দিছিল যে কা আইন আমি নামান। নাগৰিকত্ব সংশোধনী আইনৰ সলনি ৰাজ্য চৰকাৰৰ বৰঘৰত গাপ লাগি থকা অসম চুক্তিৰ 6 নং দফাৰ প্ৰতিবেদন কেন্দ্ৰক দাখিল কৰি খিলঞ্জীয়াৰ অস্তিত্ব সুৰক্ষা কৰাৰ আহ্বান সদৌ অসম ছাত্ৰ সন্থাৰ। অসম চুক্তিৰ 6 নং দফাৰ প্ৰতিবেদন যুগুত কৰি ছাবমিট কৰা হৈছে। 2 বছৰৰ ভিতৰত টোটেল প্ৰতিবেদনখন ইমপ্লিমেণ্টেশ্যন কৰাৰ কথা আছিল। 2 মাহৰ মূৰে মূৰে লিগেল এক্সপাৰ্টৰ লগত যদি কিবা লিগেল কথা লৈ পেলাই মতানৈক্য হয় তেতিয়াহ'লে সেইবোৰ কথা ঠিক কৰাৰ কথা আছিল। এই কোনো কথা এতিয়ালৈকে আগবঢ়া নাই, কাৰণ অসমৰ মুখ্যমন্ত্ৰীক আমি দায়িত্ব সহকাৰে এই কাম গৃহ বিভাগক জমা দি সেই কাম কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। একাংশৰ প্ৰশ্ন, 1955 চনৰ নাগৰিকত্ব আইনেৰেই যদি অনা মুছলমান শৰণাৰ্থীক নাগৰিকত্ব দিব পাৰি তেন্তে কিয় গৃহীত কৰা হৈছিল নাগৰিকত্ব সংশোধনী আইন? কিয় নাগৰিকত্ব সংশোধনী আইন গৃহীত কৰাৰ নামত সমগ্ৰ দেশতে সৃষ্টি কৰিছিল ভয়ংকৰ পৰিস্থিতিৰ? নিঃসন্দেহে কেন্দ্ৰৰ শেহতীয়া ৰাজপত্ৰিত জাননীয়ে সূচনা কৰিব এক নতুন বিতৰ্কৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ইয়াৰে সৈতে বাতৰি প্ৰবিদায় লৈছোঁ। নমস্কাৰ।